কেবিনেটৰ মিটিং মানে ৰাজধানীত হলে বেছি ভাল হয়, কাৰণ এতিয়া ধৰক জিলাই জিলাই যদি কেবিনেট বৈঠক বহে তেতিয়াহ'লে অতিৰিক্ত খৰচ হয়, বহুত খৰচ হৈ যায়, আৰু তাত নতুন নতুন ঘোষণা কৰে, কিন্তু এই ঘোষণাবিলাকৰ কোনো ধৰক চৰকাৰৰ হাতত একচুৱেলি ইমানখিনি পইচা আছেনে নাই যিমানখিনি আঁচনি ঘোষণা কৰা হৈছে। আমি এটা এক্সাম্পল হিচাপে ধেমাজিত কৈছে যে ডি চি অফিচ বনাবলৈ 50 কোটি দিম, ষ্টেডিয়াম বনাবলৈ 200 কোটি দিব, মেডিকেল কলেজ বনাবলৈ 500 কোটি দিব, চিলাপথাৰৰ পৰা মাজুলীলৈ যিটো মাথাউৰি আছে এইটো পি ডব্লিউলৈ কনভাৰ্ট কৰিবৰ কাৰণে বোলে 1800 কোটি টকা দিব, কিন্তু চৰকাৰৰ বাজেটত ইমানখিনি পইচা আছেনে নাই। আজি যদি বঙাইগাঁও যদি কেবিনেট মিটিং পাত বহিব তাতো নিশ্চয় এনেকুৱা কিছুমান ঘোষণা কৰিব, নতুন নতুন আঁচনি ঘোষণা কৰিব, বহু কোটি টকাৰ আবণ্টন দিব, কিন্তু চৰকাৰৰ হাতত ইমানখিনি পইচা আচলতে আছেনে নাই। আৰু এই ঘোষণাবিলাক বঙাইগাঁও বা ধেমাজিত গৈ যিবিলাক ঘোষণা কৰা হৈছে সেইটো দিছপুৰত থাকিও ঘোষণা কৰিব পাৰে যে সময় অপচয় কৰিছে, পইচাৰ অপচয় হৈছে, আৰু গোটেইখিনিতো যিটো এনেই চৰকাৰ এখন ঋণত চলি আছে, ধাৰত চলি আছে, এনেকুৱা অৱস্থাত এতিয়া অসমৰ যিটো বিত্তীয় অৱস্থা, এই বিত্তীয় অৱস্থা টনকিয়াল নহয়, তেনেকুৱা এটা অৱস্থাত কেবিনেট মিটিংবিলাক বিভিন্ন জিলালৈ লৈ গৈ মিটিং পতাৰ কোনো অৰ্থ নাই, আৰু ইয়াৰ চৰকাৰে কি উদ্দেশ্যত এইবিলাক পাতিছে আমি ধৰিব পৰা নাই। বোধহয় এটা চমক সৃষ্টি কৰিব বিচাৰিছে বা ৰাইজক প্ৰকৃত ইছ্যুৰ পৰা, প্ৰকৃত প্ৰব্লেমৰ পৰা মানুহৰ মানে ইছ্যুটো এটেনশ্যনটো ডাইভাৰ্ট কৰিবৰ কাৰণে চৰকাৰে জিলাভিত্তিত কেবিনেট মিটিং পতাৰ মানে ব্যৱস্থা কৰিছে, কিন্তু ইয়াৰ কোনো মানে অৰ্থপূৰ্ণ নহ'ব আৰু ইয়াৰ পৰা ৰাইজৰ কোনো লাভ নহ'ব। কেবিনেটৰ মিটিং মানে ৰাজধানীত হ'লে বেছি ভাল হয়, কাৰণ এতিয়া ধৰক জিলাই জিলাই যদি কেবিনেট বৈঠক বহে তেতিয়াহ'লে অতিৰিক্ত খৰচ হয়, বহুত খৰচ হৈ যায়, আৰু তাত নতুন নতুন ঘোষণা কৰে, কিন্তু এই ঘোষণাবিলাকৰ কোনো ধৰক চৰকাৰৰ হাতত একচুৱেলি ইমানখিনি পইচা আছেনে নাই যিমানখিনি আঁচনি ঘোষণা কৰা হৈছে। আমি এটা এক্সাম্পল হিচাপে ধেমাজিত কৈছে যে ডি চি অফিচ বনাবলৈ 50 কোটি দিম, ষ্টেডিয়াম বনাবলৈ 200 কোটি দিব, মেডিকেল কলেজ বনাবলৈ 500 কোটি দিব, চিলাপথাৰৰ পৰা মাজুলীলৈ যিটো মাথাউৰি আছে এইটো পি ডব্লিউলৈ কনভাৰ্ট কৰিবৰ কাৰণে বোলে 1800 কোটি টকা দিব, কিন্তু চৰকাৰৰ বাজেটত ইমানখিনি পইচা আছেনে নাই। আজি যদি বঙাইগাঁও যদি কেবিনেট মিটিং পাত বহিব তাতো নিশ্চয় এনেকুৱা কিছুমান ঘোষণা কৰিব, নতুন নতুন আঁচনি ঘোষণা কৰিব, বহু কোটি টকাৰ আবণ্টন দিব, কিন্তু চৰকাৰৰ হাতত ইমানখিনি পইচা আচলতে আছেনে নাই। আৰু এই ঘোষণাবিলাক বঙাইগাঁও বা ধেমাজিত গৈ যিবিলাক ঘোষণা কৰা হৈছে সেইটো দিছপুৰত থাকিও ঘোষণা কৰিব পাৰে যে সময় অপচয় কৰিছে, পইচাৰ অপচয় হৈছে, আৰু গোটেইখিনিতো যিটো এনেই চৰকাৰ এখন ঋণত চলি আছে, ধাৰত চলি আছে, এনেকুৱা অৱস্থাত এতিয়া অসমৰ যিটো বিত্তীয় অৱস্থা, এই বিত্তীয় অৱস্থা টনকিয়াল নহয়, তেনেকুৱা এটা অৱস্থাত কেবিনেট মিটিংবিলাক বিভিন্ন জিলালৈ লৈ গৈ মিটিং পতাৰ কোনো অৰ্থ নাই, আৰু ইয়াৰ চৰকাৰে কি উদ্দেশ্যত এইবিলাক পাতিছে আমি ধৰিব পৰা নাই। বোধহয় এটা চমক সৃষ্টি কৰিব বিচাৰিছে বা ৰাইজক প্ৰকৃত ইছ্যুৰ পৰা, প্ৰকৃত প্ৰব্লেমৰ পৰা মানুহৰ মানে ইছ্যুটো এটেনশ্যনটো ডাইভাৰ্ট কৰিবৰ কাৰণে চৰকাৰে জিলাভিত্তিত কেবিনেট মিটিং পতাৰ মানে ব্যৱস্থা কৰিছে, কিন্তু ইয়াৰ কোনো মানে অৰ্থপূৰ্ণ নহ'ব আৰু ইয়াৰ পৰা ৰাইজৰ কোনো লাভ নহ'ব।